কা বিৰোধী আন্দোলনত মানুহৰ যিটো আৱেগ এই সকলো কথাক লক্ষ্য হিচাপে লৈ সেই চিন্তাৰ পৰামৰ্শ হিচাপে লৈ মই এই সিদ্ধান্ত লৈ ল'ব খুজিছোঁ মই নাজানো এই সিদ্ধান্ত সময়ে বিচাৰ কৰিব এই সিদ্ধান্ত কিমান সত্য আৰু শুদ্ধ কেৱল মাত্ৰ মই অসমৰ জনগণৰ আৱেগক শ্ৰদ্ধা জনাই ক'ব খুজিছোঁ এয়া অসমৰ জাতীয় জীৱনৰ কাৰণে লুনজ্যোতি গগৈ দুখত ভাহি পৰিছে তাৰে ভিডিঅ'টো আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ যিহেতু প্ৰতিটো বস্তুতে সাৰ আৰু জী এই দুটা আছে নহয় জানো কিন্তু আশা কৰিছিলে লুইনজ্যোতি গগৈয়ে যে ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা জয় হ'ম বুলি কিন্তু জয় নহ'ল সেয়েহে মানে দুখত ভাহি পৰিছে আৰু লগতে লুইনজ্যোতি গগৈক সকলোকে ধন্যবাদ জনাইছে যিসকলে লুনজ্যোতি গগৈক বহুত সহায় কৰিছিল জুইনজ্যোতি গগৈৰ কাৰণে দিন ৰাতি একাকাৰ কৰি কাম কৰিছিল লুইনজ্যোতি গগৈ নিৰ্বাচনী প্ৰচাৰত সহায় কৰিছিল সকলোকে ধন্যবাদ জনায় আৰু লগতে লুইনজ্যোতি গগৈ কান্দিছিল হয় অকণমান দুখ কৰি আছিল কিন্তু তাৰপিছত আকৌ লুইনজ্যোতি গগৈ সংবাদ মাধ্যমক এনেকৈ জনায় যে হা প্ৰতিটো খেলত যিহেতু হাৰজিত আছিল তাৰপিছত লুইনজ্যোতি গগৈ এতিয়া আহিবলগীয়া বিধানসভাৰ কাৰণে প্ৰস্তুতি চলাব এনেদৰে সংবাদ মাধ্যমৰ আগত জনায় তাৰ উপৰিও বহুতকেইটা গুৰুত্বপূৰ্ণ কথাই কয় সেই ভিডিঅ'টো মোৰ ওচৰত আছে আৰু সেই ভিডিঅ'টো মই আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ আৰু সেই ভিডিঅ'টো চালে আপোনালোকে সম্পূৰ্ণ বুজি পাব ইতিমধ্যে প্ৰায় সমাপনৰ দিশত গতি কৰিছে আৰু ইতিমধ্যে ডিব্ৰুগড় লোকসভা সমষ্টিৰ ফলাফল আহিছেই গতিকে মই ৰাইজৰ জনতাৰ যিটো ৰায় তাৰ প্ৰতি মই সন্মান জনাইছোঁ আৰু যিসকল ব্যক্তিয়ে ভোটাৰে মোৰ ওপৰত অত্যন্ত আস্থা ৰাখিলে মোৰ যিটো চিন্তা মোৰ যিটো আদৰ্শ আৰু অসমৰ মানুহৰ বা ডিব্ৰুগড় লোকসভাৰ মানুহৰ স্বাভিমান জাতীয়তাবাদী চেতনা আৰু জাতি আৰু অসমক কৰা অন্যায়ৰ বিৰুদ্ধে মোৰ যি সংগ্ৰাম এই সংগ্ৰামৰ প্ৰতি সন্মান আৰু শ্ৰদ্ধা জনাই যিসকলে মোক আকুণ্ঠ সহায় সমৰ্থন দি ভোটদান কৰে তেওঁলোকৰ প্ৰতি মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ সশ্ৰদ্ধা প্ৰণীপাত জনাইছোঁ আৰু আপোনালোকৰ এই ভোটদানেই মোৰ আহি থাকিব লগা দিনসমূহত মোৰ শক্তি সাহস আৰু প্ৰেৰণাৰ প্ৰতীক হৈ ৰ'ব তাকে মই কামনা কৰিছোঁ মই মোৰ বিৰুদ্ধে যিগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা এতিয়া কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ শুভেচ্ছা জনাইছোঁ তাৰ লগে লগে অসমৰ সকলো যিসকল প্ৰাৰ্থী বিজয়ী হৈছে সকলোকে মই শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ নিৰ্বাচনত জয় আৰু পৰাজয় এইটো আছে এইটো থাকিব এইটো আৱশ্যভাম্বী আৰু স্বাভাৱিক কিন্তু আমি এই নিৰ্বাচনৰ যিটো পৰাজয় এই পৰাজয়ে কেতিয়াও মোৰ যিটো মূল লক্ষ্য যি লক্ষ্য আৰু উদ্দেশ্য লৈ মই ৰাজনীতিলৈ আহিছোঁ সেই লক্ষ্য আৰু উদ্দেশ্যৰ পৰা মোক অকণমানো এচুলি মানুহ বিচলিত কৰিব নোৱাৰে যেতিয়ালৈকে অসমীয়া মানুহৰ স্বাভিমান প্ৰতিষ্ঠা নহয় যেতিয়ালৈকে অসমৰ মাটিত জাতীয়তাবাদীৰ জাতীয়তাবাদী চিন্তা চেতনাৰ সৌধ নিৰ্মাণ নহয় অসমীয়া মানুহৰ জাতীয় চেতনা জাতীয় স্বাভিমান আৰু জাতীয়তাবাদৰ বিজয় নিচান যেতিয়ালৈকে নীলিম আকাশত নুৰে তেতিয়ালৈকে মোৰ এই সংগ্ৰাম অব্যাহত থাকিব যি ধাৰা যি লক্ষ্য যি চিন্তাৰে আমি কাম কাজ কৰি আহিছিলোঁ সেই কাম কাজ অব্যাহত থাকিব আৰু মই আজি সমগ্ৰ অসমবাসী ৰাইজৰ উদ্দেশ্যে আমি আহ্বান জনাইছোঁ যদিও এই নিৰ্বাচনৰ ফলাফলে আমাক ফলাফল এটা আহিলে ৰাইজে মেণ্ডেট এটা দিলে কিন্তু কাইলৈৰ পৰা পুনৰ একে উদ্যম একে চিন্তাৰে কাম কাজ অব্যাহত ৰাখিম আৰু আমি আমাৰ অসম জাতীয় পৰিষদৰ সকলো বিষয়ববীয়া কৰ্মকৰ্তাকে মই আহ্বান জনাইছোঁ যে কাইলৈৰ পৰা সকলোৱে যাতে যি লক্ষ্যৰ উদ্দেশ্যলৈ কাম কৰিছে সেই লক্ষ্যৰ উদ্দেশ্যৰে সকলোৱে যাতে কামত আত্মনিয়োগ কৰে কাইলৈৰ পৰা অহা ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনৰ কাৰণে আমাৰ যিটো যাত্ৰা এই যাত্ৰা আৰম্ভ হ'ব সকলোৱে যাতে নিজৰ কৰ্মত আত্মনিয়োগ কৰে তাৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ এই সুবাদতে মই যি যিসমূহ আমাৰ মিত্ৰ যিসমূহ ৰাজনৈতিক দল আছে ভাৰতীয় জাতীয় কংগ্ৰেছ ৰাইজৰ দল চি পি আই এম চি পি আই চি পি আই এম এল ফৰৱাৰ্ড ব্লক এন চি পি শিৱসেনা অল পাৰ্টি হিলছ লিডাৰ্ছ কনফেডাৰেচন সকলোকে বা বাকী থকা সকলো দলকে শিৱসেনা সকলোকে মই হৃদয়ৰ পৰা অন্তিত কোণৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই আমাৰ এই যুঁজখনৰ লক্ষ্য কেৱল মাত্ৰ ডিব্ৰুগড় ডিব্ৰুগড় লোকসভাকেন্দ্ৰিক নহয় এইখন যুঁজ দেশৰ সংবিধান দেশৰ গণতন্ত্ৰ দেশৰ গণতান্ত্ৰিক ঐতিহ্য পৰম্পৰা ৰক্ষা কৰাৰ যুঁজ আৰু এই যুঁজখন সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত সকলোৱে যি সন্মিলিতভাৱে এই যুঁজৰ আৰম্ভণি কৰিছিল সেই যুঁজত ময়ো নিজৰ যি শক্তি অনুসৰি মই সেৱা আগবঢ়াবলৈ চেষ্টা কৰিছিলোঁ আৰু দেখিছোঁ সমগ্ৰ দেশৰ প্ৰেক্ষাপট আপোনালোকে দেখিছে যে এতিয়া দেশত ৰাইজে এটা শক্তিশালী মেণ্ডেট দিছে ৰাইজে এটা পৰিৱৰ্তনৰ চিন্তাৰে এইবাৰ তেওঁলোকে ভোটদান কৰি এটা ফলাফল দেখুৱাইছে আৰু মই ভাবোঁ যে এই যি ভাৰতবৰ্ষৰ মানুহে জনগণে সকলো ৰাজনৈতিক শক্তি ইণ্ডিয়াই তেওঁলোকে কৰা যিখন সংগ্ৰাম এই সংগ্ৰামত এটা ফল পাইছে আৰু এই সংগ্ৰামত যদি অকণমান হ'লেও মই অৰিহণা আগবঢ়োৱা যদি মই সফল কাম হৈছোঁ তাৰ কাৰণে মই নিজকে ধন্য মানিছোঁ মই ভাবিছোঁ যে সমগ্ৰ দেশত যিটো ৰাজনৈতিক সহমত যি ৰাজনৈতিক যি সংগ্ৰাম এই সংগ্ৰামৰ ধাৰাত মই মোৰ নিজৰ ফালৰ পৰা কিঞ্চিতমান মই অৰিহণা আগবঢ়াবলৈ চেষ্টা কৰিছিলোঁ সফল হৈছোঁ নাই হোৱা ৰাইজে জনগণে নিৰ্ণয় কৰিব গতিকে সমগ্ৰ ভাৰতবৰ্ষত পৰিৱৰ্তনকামী জনগণে তেওঁলোকে যিটো মেণ্ডেট দিলে যিধৰণে তেওঁলোকে ভোটদান কৰিলে তাৰ কাৰণে সমগ্ৰ দেশবাসী ৰাইজক মই ধন্যবাদ জনাইছোঁ নটহিৰে প্ৰণীপাত জনাইছোঁ আৰু আশা ৰাখিছোঁ অতি সোনকালে আমি এটা শক্তিশালী এটা গণতান্ত্ৰিক পৰিৱেশ ভাৰতবৰ্ষত দেখিবলৈ পাম চ' ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল মোক কমেণ্ট কৰি জনাব ভিডিঅ'টোৰ বিষয়ে যদি কিবা মন্তব্য দিব বিচাৰে সেয়াও আপোনালোকে মোক কমেণ্ট কৰি জনাব পাৰে কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' মই আপোনালোকৰ মাজলৈ প্ৰস্তুত কৰি থাকোঁ তো ঠিক আছে ৰাইজ আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ আপোনালোকক লগ পাম মোৰ আহিবলগীয়া এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই